আজি আমাৰ এই 4 মাহ প্ৰায় হৈছেগৈ আৰু আজিলৈকে আমাৰ এই ফাষ্টেগ আদালত দিয়া কেছটো একো জানিব পৰা নাই। 2টাকে সোণালী অহাৰ পিছতো আমাৰ কেছটো ৰৈ গৈছে, তাতো কি হৈছে আমি বুজিব পৰা নাই। আমি দুবগীয়া মাটি পিতিয়ে পৰিয়ালটোৱে আমি বাট চাই ৰৈ আছোঁ আশাৰে কি হ'ব কি নহ'ব। আমাৰ সাক্ষীও গৈছে, সাক্ষীও উভতি উভতি আহিবলগীয়া হৈছে। গতিকে মই দৌল সংগঠন আগতে যেনেকৈ আহি মোক সহায় কৰিছিলে, মই তেখেতলোকক আকৌ আহ্বান জনাইছোঁ এই কেছটোৰ বিষয়ে চাই ফাষ্টেগ আদালতৰ কেছ তেখেতলোকে আহি যেন গোটেইখিনি সহায় কৰি চাই মেলি যেন কেছটো নিৰাপদে যেন আগুৱাই নিয়ে, তাকে মই আকৌ পুনৰ আহ্বান জনাইছোঁ। ছাৰকো অনুৰোধ জনাইছোঁ, ছাৰে এই কেছটো অলপ চোৱা চিতা কৰি খৰতকীয়া কৰিলে আমাৰ নিচিনা দুখীয়া পৰিয়ালে মানে মাটি যাতে আৰু ভোগাটো ভুগিব নালাগে, আৰু এই কেছটো যাতে আৰু পুনৰাবৃত্তি নহওক, মোৰ নিচিনা সন্তান আৰু আমি পঢ়ুৱাবলৈ পঠিয়াই আকৌ যাতে ঘূৰাই নাপাওঁ এইটো যাতে হ'ব নালাগে, মই তাকে আহ্বান জনাইছোঁ। এইটো এটা হানাহি আৰু একপক্ষভাৱে বিচাৰটো চলিছে বুলি মই ক'ব বিচাৰিম। যিহেতু ফাষ্টেগ আদালতৰ কেছ এটা জঘন্য অপৰাধীৰ কেছ, এইটো গৰু চোৰ বা ছাগলী চোৰৰ কেছ নহয়। ইয়াত 23x23 কৰি থাকিবলগীয়া কোনো খেল কথা নাথাকে। গতিকে 3টাকৈ 3 আমাক 2টা 3 আমাক মাতি নি পেলাই যিটো অৱমাননা কৰিছে, সেইটো আমাক অৱমান কৰা বুলি ক'ম। আৰু এখন মহামান্য আদালতে আজি 4 মাহে আমালৈ এটা চেমন পঠিয়াব নোৱাৰাটো এটা ইয়াত মাত্মক মানে অনিয়ম। গতিকে মই প্ৰমাণবিহীনভাৱে 1 তাৰিখত গৈছোঁ, 2 তাৰিখত, গতিকে সেইটো হেমাহিত হেৰিত এটা ধৰা পৰিছে। আৰু দ্বিতীয় কথা হ'ল কি, আজি চৰকাৰীভাৱে বিভিন্ন ধৰণৰ আশ্বাস দিছিলে, বিভিন্ন কথা কৈছিলে যে মিডিয়াই হুলস্থুল কৰিলে ৰাইজ ৰাজপথৰলৈ মানে যিকোনো এটা সিদ্ধান্ত লয় চৰকাৰে। আজি নন্দ শইকীয়া ঘৰখনত এটা সুবিধা দিব, মুখ্যমন্ত্ৰী স্বয়ং নিজে এলাহ আহিব, ৰাজপথ মুকলি কৰালে ইয়াত মানে মানুহক তেওঁলোকৰ কৰ্মীয়ে ডেইলি আহি ইয়াত খবৰ দিয়ে, আমুকতে আহি আহিব, তামুকতে আহিব, ধেমাজিত যেতিয়া কেবিনেট বহিছিলে ধেমাজিৰ পৰা আহি বাহিৰে সোমাব, ঠিক তেওঁ আমাক বাৰ বাৰ নিমন্ত্ৰণ কৰিছিলে আপুনি ইয়ালৈ আহিব। গতিকে এই ক্ষেত্ৰত দেখিছোঁ মুখ্যমন্ত্ৰীয়ে যিটো হেমাহি কৰি দিলে যে মনিতা শইকীয়া ঘৰত আহি এষাৰ মাত দিব যেতিয়া তেওঁ সাহস নকৰিলে, যে এই কেছটোত যে মুখ্যমন্ত্ৰী ডাঙৰীয়াই হেমাহি কৰিছে দেখিছে এটা তদন্ত মানে উদাহৰণ বুলি মই ভাবোঁ। ন্যায়টো খুব সোনকালে হ'ব লাগে, ফাষ্টেগ বুলি ক'লে 6 মাহৰ ভিতৰত হ'ব লাগে বুলি আমি জানো। মহামান্য আদালতে কি প্ৰক্ৰিয়া চলাইছে আমি জ্ঞাত নহয়, কিন্তু ইটোৰ পাছত সিটো তাৰিখ দি এনেকৈ যে ন্যায় প্ৰক্ৰিয়াটো এদিন শিথিল কৰিব বুলি আমাৰ অনুমান হৈছে। কিন্তু 2টা শুনানী যোৱাৰ পাছতো যে এই আসামী বিপক্ষে যিগৰ মুখ্য সাক্ষী তেওঁ যে সাক্ষৰ ল'ব পৰা নাই, এইটো যে তাত কিবা এটা মানে হেমাহি যে চলিছে তাৰ এইটো অনুমান কৰিছোঁ আমি। নাই, আমি যিদৰে নন্দিতা শইকীয়া হত্যাকাণ্ডৰ যোনটো ন্যায় প্ৰক্ৰিয়া আমি অলপ খৰতকীয়া বিচাৰিছিলোঁ, কিন্তু চৰকাৰে আমাক প্ৰথম আশ্বাস দিছিল যে ফাষ্টেগ আদালতত ইয়াৰ বিচাৰ চলিব, কিন্তু আজি প্ৰায় 4 মাহ হৈ গৈছে, কিন্তু চৰকাৰে তাৰিখৰ পাছত তাৰিখ দি গৈছে আৰু ইয়াৰ কোনো উচিত বিচাৰ পোৱা নাই, আৰু দোষীয়ে যাতে সোনকালে শাস্তি পায় আমি তাৰে আশা কৰোঁ।